নিউজ এইটিন নর্থ ইষ্টৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টেলিঙালৈ আপোনালোক সকলকে স্বাগতম জনাইছোঁ। আৰু যিহেতু সন্মুখত 2024 লোকসভা নিৰ্বাচন, সকলোফালে ৰাজনৈতিক এক গৰম বতাহ বলিছে। সকলো দলেই নিজৰ নিজৰ যি নিৰ্বাচনী প্ৰচাৰ সেয়া কুচকাৱাজ আৰম্ভ কৰিছে। আৰু শোণিতপুৰ লোকসভা সমষ্টিৰ গহপুৰত মই উপস্থিত আছোঁ, যিহেতু বিজেপি প্ৰাৰ্থীগৰাকী হৈছে ৰঞ্জিত দত্ত, তাৰ সমান্তৰালকৈ আম আদমী পাৰ্টীৰ প্ৰাৰ্থীগৰাকী হৈছে ঋষিৰাজ কুণ্ডিন্য, আৰু কংগ্ৰেছৰ ঠিক সেই একেদৰে প্ৰাৰ্থী থিয় কৰাব। গতিকে এক গৰম ৰাজনৈতিক বতাহ বলি আছে। গতিকে আজি আমি চাইকেলৰ জৰিয়তে ৰাইজৰ কাষলৈ যাম, বা লোকসভা নিৰ্বাচনত তেওঁলোকে কি বিচাৰে, কেনেকুৱা প্ৰাৰ্থীক ভোটদান দিব, সকলোবিলাক কথা পাতিম। তেন্তে আহক মোৰ সৈতে যাত্ৰা আৰম্ভ কৰোঁ। আৰু এবাৰ আমি আহি উপস্থিত হৈছোঁ গহপুৰৰ বাকৰিদলনি গাঁও পঞ্চায়তত। মোৰ সৈতে যথেষ্ট সংখ্যক সাধাৰণ জনতা পাইছোঁ, আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু সন্মুখত 2024 লোকসভা নিৰ্বাচন। গতিকে শোণিতপুৰ লোকসভা সমষ্টিটোত কি দেখিছে আপুনি সাধাৰণ ভোটাৰ হিচাপে? শোণিতপুৰ লোকসভা সমষ্টিত এবাৰ ভাৰতীয় জনতা পাৰ্টীৰ বিপুল ভোটত জয় কৰিব, কাৰণ যিহেতু বিগত 10 বছৰত ভাৰতীয় জনতা পাৰ্টীয়ে চুকে কোণে ৰাস্তা ঘাট পদূলিৰ পৰা ধৰি পি এম কিষাণৰ পৰা ধৰি আই ৱাই পি এম জি ৱাই ঘৰৰ পৰা ধৰি সকলো মানুহক, সকলো মানে কোনো দুখীয়া মানুহ বাদ পৰা নাই। গতিকে এইবাৰ বাৰু শোণিতপুৰ লোকসভা সমষ্টিত আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী মাননীয় ৰঞ্জিত দত্ত ডাঙৰীয়া প্ৰায় 1 লাখ ভোটত জয়যুক্ত কৰিব বুলি আমি ধাৰণা কৰিছোঁ। যিহেতু লোকসভা নিৰ্বাচন আহি আছে, সকলোফালে ৰাজনৈতিক গৰম বতাহ, গতিকে আপোনালোকে এবাৰ কি ভাবিছে? আমি কি ভাবিম আৰু, আমাৰতো ভবা চিন্তা কৰা একো বিষয় নাই। আমাৰতো পাৰ্টি আছেই আৰু, যিহেতু যিটো ৰানিং পাৰ্টি চলি আছে আমিতো তাৰেই মানুহ, এতিয়া আমি তাকেই জিকাব লাগিব। সুবিধা দিছে ৰাইজক, যিহেতু আমাৰ ৰাস্তা ঘাটো হৈ গৈছে আৰু ৰাইজে সকলো ঘৰবিলাকো পাইছে, পোৱাবিলাকে, কিছুমানে পোৱা নাই সেইটো বেলেগ কথা, তেওঁলোকেও পাব পোৱাটো অহা সময়ত, কিন্তু সকলো কৃষকৰ পইচা পাইছে বহুত মানুহে। গতিকে ইয়াত আৰু প্ৰাৰ্থী চাবলৈ কি আছে? নিশ্চয়কৈ এবাৰ মই এখন চেলুনত উপস্থিত আছোঁ আৰু কথা পাতিম, আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু সন্মুখত 2024 লোকসভা নিৰ্বাচন, গতিকে সকলোফালে গৰম বতাহ। গতিকে আপোনালোকে কি দেখিছে বৰ্তমান ছবিখন, কি দেখি আছে লোকসভা নিৰ্বাচন? বৰ্তমান ছবিখন আমি বিজেপিয়ে দেখি আছোঁ, কাৰণ বিজেপি ইমানখিনি কাম কৰিছে যেতিয়া, সেইটোতো ক'বই লাগিব, যোনে হ'লেও ক'ব লাগিব, কাৰণ কংগ্ৰেছৰ দিনতো ইমান কাম হোৱা নাছিলে। আমি যিখিনি দেখিছোঁ সেইখিনি সঁচাকৈ ক'ব লাগিব। বিজেপি ছাপোৰ্ট বুলি মই কোৱা নাইকিয়া, কিন্তু বিজেপিৰ দিনত এতিয়া যিমানখিনি ৰাস্তা পদূলিৰ পৰা ধৰি লৈ নিবনুৱা সংস্থাপনৰ পৰা ধৰি লৈ সকলো দিশতে আগবাঢ়ি গৈ আছে। এইটো দিশত যদি আগবাঢ়ি গৈ থাকে বহুত ধুনীয়া কথা, কংগ্ৰেছেতো ইমানখিনি কৰা নাছিলে, সেইটো কাৰণে আমি বিজেপিকে হেৰি কৰিছোঁ। মোৰ সৈতে আৰু ব্যক্তি আছে, আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু আগন্তুক লোকসভা নিৰ্বাচন, গতিকে আপোনালোকে ভোটাৰ ৰাইজ হিচাপে এবাৰ ৰাজনৈতিক পৰিৱেশটো কি দেখিছে, কেনেকুৱা দেখিছে? ভালে আছে, আগত যি চৰকাৰ আছে সেইটোৱে চৰকাৰ যাব বুলি আমি আশা কৰি আছোঁ। ঘৰটো চবেই দুখীয়া মানুহ পাইছোঁ কিছুমান, আমি অতিৰিক্ত দুখীয়া ময়ে আছোঁ নাথলাৰ ভিতৰত, মই কিন্তু ঘৰ পোৱা নাই, ইমানে পোৱা নাই। কিহৰ কাৰণে আপুনি পোৱা নাই জানো, কাগজ পত্ৰ গৈছে ঘৰ আজিলৈকে আহিব বুলি কয় ৰাইজে, এতিয়া আহি পোৱা নাই। এতিয়া ধৰি লওক আপোনাৰ বিজেপি আছে, কংগ্ৰেছ হ'ব, তাৰপিছত আম আদমী, বিজেপিৰ মানুহ হয়, কাৰ্যালয় চলোৱা মানুহ ময়ে হয়, ইয়াত ময়ে থাকিম, কাৰণ পোৱা নাই, তথাপিও আপুনি দলৰ কাৰণে থাকিব? অঁ, দলৰ কাৰণে থাকিম, এইটো মোৰ বিনীত ঘোষণা, একদম সত্য কৈছোঁ। আৰু এগৰাকী পাইছোঁ, আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু সন্মুখত 2024 লোকসভা নিৰ্বাচন, এতিয়া সকলোফালে কেৱল নিৰ্বাচনী আলোচনা, সকলোৰে মাজত ক'ৰবাত যদি তিনিআলি চাৰিআলি দুজন মানুহ লগ হৈছে নিৰ্বাচনৰ কথাই পাতি আছে, গতিকে আপোনালোকে কি দেখিছে, এবাৰ ছবিখন কি দেখিছে, বা কেনেকুৱা দল ধৰণৰ প্ৰাৰ্থীক আপোনালোকে এবাৰ ভোট প্ৰদান কৰিব, বা কি উন্নয়ন হোৱাটো বিচাৰে, কি ক'ব সমগ্ৰ বিষয়ে? নাই, ৰাজ্যৰ উন্নত হোৱাটোৱে বিচাৰোঁ আমি, ৰাস্তা ঘাট দোকান পোহৰ গোটেই ঘৰ গোটেই উন্নত হোৱাটোৱে বিচাৰোঁ আমি। চবৰে আপোনালোকৰ অঞ্চলটোত উন্নয়ন হৈছে নে? হৈ আছে, কিছুমান ঠাইত থাকি গৈছে, কিছুমান ঠাইত হৈ আছে, ৰাস্তা ঘাট হৈ আছে। কেনেকুৱা ধৰণৰ উন্নয়ন হৈছে? ভালে কুশলে হৈ আছে। কোনবিলাক দিশত উন্নয়ন হৈছে মানে? ৰাস্তা, হাইৱে, ঘৰ, পানী, লাইটৰ, এইকেইটাত উন্নত হৈ আছে। এবাৰ আপোনালোকে দল চাব নে প্ৰাৰ্থী চাই ভোট দিব? এইটোতো এতিয়া ক'ব পৰা নাই, দলতে যাব কিজানি, দলত যাব হয়।
আৰু আমি এনেদৰে গহপুৰৰ বিভিন্ন প্ৰান্তৰ ৰাইজৰ লগত কথা পাতিবলৈ চেষ্টা কৰিলোঁ, কিয়নো আগন্তুক লোকসভা নিৰ্বাচন সম্পৰ্কে তেওঁলোকে কি কয় বা কেনেকুৱা ধৰণৰ প্ৰাৰ্থীক তেওঁলোকে এবাৰ ভোট প্ৰদান কৰিব, দল চাই ভোট দিব নে প্ৰাৰ্থীগৰাকীক চাই ভোট দিব, সকলোবিলাক আমি কথা পাতিলোঁ বা অঞ্চলসমূহত উন্নয়ন হৈছেনে। গতিকে এনেদৰে আমি গহপুৰৰ বিভিন্ন প্ৰান্তত গৈ ৰাইজৰ মনৰ ভাৱ ল'বলৈ চেষ্টা কৰিলোঁ।